everyone, kene ko ase hokole akha korisu hokole bhale ase ya moi loisu sagoli mangkho khini ya prothomote ete nimok dilu aro aro nimok khini di plai yate sob khini di dim moi jira guri dhonia guri aro haladi guri sar garam masala guri sai thakok video tu aro moi sagoli mangkho bahute mane kukaro die kintu moi mane হেট নিদিয়াকে মানে কুকারত নিদিয়াকে বনাম আর ধুনিয়াকে রংটো চেঞ্জ হয়ে যাব একদম একদম আর ছাগলী মাংস মানে কলা হলে ভাল লাগে ন একদম কলাকে বনাম হয়তো ভিডিওটো চাই থাকিব ইয়াতে গুটিখিনি দিলু দি পেলাই ইয়াতে হানি দিম ধুনিয়াকে আৰু এটা বস্তু ইয়াতে মিক্স কৰিব পৰা হৈছে দৈ কিন্তু ঘৰত এতিয়া দৈ নাই সো মই দৈ দিয়া নাই তো এনেকে ভালদৰে মিক্স কৰি লৈ তিয়াতে অকমান তেলও দিছো হানি মিঠা তেলটো যে কিবা আছিলে হ্যাঁ মই এতিয়া এনেকে ভালদৰে মিক্স কৰি লৈ ইয়াতে এতিয়া মই এটা ইয়াতে মই পিয়াজ কাটি দিম পিয়াজটো এনেকে দিলেও খাই ভাল লাগে খুব কিবা বেলেগ হয় আৰু মই ৰেচিপিটো তো এনেকে মই এটা পিয়াজ ইয়াতে দিলো আৰু মই দুটা পিয়াজ মই তেলত দিম তো এনেকে দি পেলাই এনেকে হানিছো আর এনেকে হানিব লাগে দে ভালকে হানিলেহে আর মানে হাতেরে হানিব লাগে এনেকা নহয় যে মহে যিকোনো বা হেতা বা চামুচেরে নহয় হাতেরে এনেকে মই এতিয়া ঢাকি থৈ দিলো এতিয়া কেরাহিখন দিলো গরম তা দিলো তেল তাৰপিছত দিলো ইয়াতে জিরা তাৰপিছত লং ইলাচি দালচেনি এইবিলাক গোটেইখিনি ইয়াতে দি দিলো দি দি মই বাকী দুটা পিয়াজ মিক্সিত জাষ্ট মানে অলপমান পেষ্ট কৰিছোঁ একদম মিহিকৈ লোৱা নাই তো সেনেকৈ ইয়াতে পেষ্ট কৰি লৈ পেলাই ইয়াতে দি দিলোঁ দি দি এতিয়া এইখিনি ভাজিম এতিয়া ইয়াতে নহৰুখিনিও দি দিম মই কিন্তু আদা দিয়া নাই মই যিটো মাংস মানে বহুত ভাজিব লাগে সেইটো মাংসত কেতিয়াও আদা দিব নালাগে মানে মোৰ হিচাপত মই তাৰমানে নিদিওঁ আৰু তেতিয়া মানে ভাল হয় মানে ভাজিব যদি আপুনি আদা দিয়ে তেতিয়া ইমান ভাজিব নোৱাৰে মানে লাগি লাগি ধৰে তেতিয়া এইখিনি ভালকৈ ভাজি লওঁ যিহেতু মই গোটেইখিনি মছলা মাংসত দিয়ে থৈছোঁ তো এতিয়া আৰু ইয়াতে একো দিব প্ৰয়োজন নাই এতিয়া ইয়াতে মই মাংসখিনি দি দিলোঁ এতিয়া এইখিনি মই ভাজিম ভাজি পেলাই ঢাকনি দি সিজিব দিম ঢাকনি দি সিজিব দিছিলোঁ এতিয়া চাওক এনেকৈ ইয়াত মই আলু দি দিলোঁ মই এটা বেছি আলু দিয়া নাই তো আলু ইমান খোৱাটো বেয়া কিন্তু আমি আছোঁ বাৰু খাই ইয়াতে এতিয়া মই পাঁচ টুকুৰমান অমিতা দি দিলোঁ ছয় সাত টুকুৰমান হ'ব আৰু এতিয়া এইখিনি দি পেলাই মই আমাৰ এতিয়া ঘৰৰ চিটুৱেশ্যনটো দেখাম চাওক এনেকৈ চবে বাগৰি জুগুৰি মানে আছে খেলা চাই আৰু খেলা ইমান চালোঁ কিন্তু একো লাভ নহ'ল গোটেই ইমান দিন চাইছোঁ এয়া মোৰ মা আহিছে ঘৰৰ পৰা আৰু এয়া মোৰ ভাইটি চবে খেলা চাই আছে ইণ্ডিয়া ইণ্ডিয়া আৰু কোৱা আৰু সঁচাকৈ জিকিব বুলি ভাবিছিলোঁ কাৰণ এখন এখন খেলা ইহঁতে হাৰা নাছিলে সঁচাকৈ বহুত আশা আছিল কিন্তু নাই চব চেঁচা পানী হৈ গ'ল এতিয়া এনেকৈ মাংসটো মানে একদম ভাজি ভাজি ৰংটো চেঞ্জ হোৱা হ'ল চেঞ্জ হৈ গৈছে এতিয়া লাহেকৈ অকণমান মই পানী দিলোঁ পানী দি পেলাই আকৌ এতিয়া ভাজিম তাৰপিছত এনেকৈ ভাজি ভাজি তেতিয়া আকৌ একদম ৰংটো আৰু ক'লা হৈ যাব তেতিয়া আকৌ দিম পানী এনেকৈ সিজিব দিলোঁ এতিয়া চাওক লাহে লাহে চেঞ্জ হৈ আহিছেনে গোটেই ৰংখিনি চেঞ্জ হৈ আহিছে মাংসখিনিৰ এনেকৈ আৰু হাঁহ মাংস আৰু ছাগলী মাংস যিমানে ভাজে সিমানে সোৱাদ হয় চাওকচোন কি ধুনীয়া ৰং হৈছে আকৌ অকণমান এনেকৈ ভাজি ভাজি এতিয়া মই লাহেকৈ পানী দি দিম আৰু গৰম পানী দি দিছোঁ এনেকৈ উতলি আছে
চাকছো আঞ্জাখনৰ কি ধুনিয়া ৰং হৈছে এয়া মই ধনিয়া পাত দিলোঁ ধনিয়া পাত দি অকণমান এতিয়া মই গৰম মছলা গুড়ি দি দিম তেতিয়া যিটো ছাগলী মাংসৰ যেতিয়া গোন্ধ থাকে খাচী মাংসৰ সেইটো মানে গোন্ধটো মানে নোহোৱা হৈ যায় লগতে মই কেঁচা জলকীয়া ইয়াতে ফালি দিছোঁ এনেকৈ ফালি দি পেলাই চাৰিটামান দিছোঁ আৰু কেঁচা জলকীয়া এটা ধুনীয়া ফ্লেভাৰ আহে কেঁচা জলকীয়া এতিয়া মই গৰম মছলা দি দিলোঁ এতিয়া মাংসটো প্ৰায় ৰেডি হ'ব হৈছে আৰু চাওক ধুনীয়া ৰং হৈছে এটা মানে অকণমান জোল জোল ৰাখিছোঁ যেতিয়া ভগাব সহজ হয় বেছি আঠা আঠা কৰিলে মানে মানে ভগাব দিগদাৰ হয় কাৰণে অকণমান জোল জোল মই ৰাখি হেৰি কৰিছোঁ আৰু এয়া আমাৰ মাংস ৰেডি হৈ গ'ল এতিয়া এয়া মই বনালোঁ ছাগলী আৰু আমাৰ মই ওচৰৰ বাইদেউজনীয়ে হাঁহ বনাইছিলে আজি তো হাঁহৰ মাংস দিছে আৰু মই দালি বনাইছিলোঁ মই গোটেইখিনি ভিডিঅ' নাই কৰা আৰু লগতে মই কচু বনাইছিলোঁ মানে মাছেৰে তো এয়া গোটেইখিনি খাই বৈ লৈ এতিয়া আমি আকৌ খেলা চাম চাওক আৰু মায়ে ঘৰৰ পৰা নাৰিকল লৈ আহি মানে আহিছিলে চববিলাক মই ডাইনিঙতে আছে আৰু চিজিল নাই কৰা পিছত চিজিল কৰিম আৰু লাহে লাহে মায়ে চিৰা লৈ আহিছিলে চব এনেকুৱা চব ইয়াতে আছে আৰু পৰি তাৰপিছত এয়া মই পিছবিলাক খেলা চাই আছোঁ মোৰ চাকচোন অৱস্থা মই হাজবেণ্ডে ভিডিঅ' কৰি আছিলে মই মোৰ নকৰিবা ভিডিঅ' এনেকৈ কৰিছিলোঁ কৈছে না মানে থাক বুলি মেমৰি হৈ থাকা বুলি তুমি দিবা ইউটিউবত আৰু এইটো মই মেমৰি হিচাপে ৰাখি থৈছোঁ ইউটিউবত পিছত চাব পাৰিম আৰু তো ফাইনেলি ইণ্ডিয়া হাৰিলে বহুত দুখ লাগিলে বহুত দুখ লাগিছিলে মোৰ কি মানে ভাষা নাই কোৱাৰ জাষ্ট মানে চকু পানীখিনি গৈছে আৰু ওলাই এইখিনি আৰু তো ভিডিঅ'টো কেনেকুৱা বোলে জনাব লাইক কৰিব কমেণ্ট কৰিব চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব তো বাই বাই সকলোৱে ভালে থাকক।